प्रशंसा हक और भगवान सृष्टिकर सब धन्यवाद दी और आम महान गुटे गुटे बार धन्यवाद दी मोर आक मैं जो बस जानवर माह 8 तारिखे मैं इन अगते यूट्यूब पाए पानमा चाई चाहिए मोर मन बहुत भल लगिल मन तो पवित्र लगिले तार पद मोर माजे माजे मूर विष है प्राय तार पद मूर विषाई पानमा कह बजे मैं खानों लगा शुँ तार पे हार पा देखो मोर मूर विष तो ना तार पद आज मूर विषा ना और तीनचुकिया मंडल पानमा आम घर दी ला मेट्रिक परीक्षा आगत जो पास मैं तो फार्ष्ट डिजन तीन लेटाले पास करा मानता जूनियर कलेज फार्ष्ट आज आस और भविष्य जो पढ़ा शुन आगे जाए मैं ईश्वर ऊर आशीर्वाद विचारी और घर जाते भलेको लगे मानुज मतपाली खाए आगत कमी से आगे पढ़ा ना मैं ईश्वर मनोनीत कर नमस्कार मोर नाम माधुर्य फुकन मोर घर तीनचुकिया मैं इतने महारे बहुत इंटरव्यू पढ़ी अपना कि इंटरव्यू पढ़ी मैं चाकू ना प्राय छबान इतना पाँच तारीख कि जानवर जो बस प्रथम तो विश्वास हुआ ना माहते धरक बहुत कपी सपी सब पिंधी आँखें मैं अहर पास गुजन कथा शुनार पास विश्वास जान लगे और मैं गोटेखि खुली पेलानी और 15 दिन पास इंटरव्यू तो आज इंटरव्यू तो मैं जाते कभी पाती ना हेरी ना आगते चोला पिंधिले कोई जरा फुका चोला पिंधि एक पिंधा ना अक गुरुजना आंकी मैं इंटरव्यू जो कोट जोता सब बेलेगरे आज अक मैं कागज पत्र तो भगवान ये कहा ना जस्ट अक हेरी आमार विशु प्रभुर एक वाक्य मैं मुख्य पढ़ी वाक्य खाई अस्त हिसाब से लगे मैं इंटरव्यू पढ़ल वाक्य खाई मोबाइल माये मैंने तरह शिका दी भाई शिका ये वाक्य खाई लगे मैं इंटरव्यू तो पढ़ल अक वाक्य खाई अस्त हिसाब से लगे तरह प्रथम माय यूट्यूब सैटे लग पाई है तक मैं विश्व नाली तो माये आदि मोबाइल ना तथा कले कि हेरी चक्रवर्ती प्रथम बिहनी बर्मा आई तो कले कि ठीक है तो तबिज पिंधिये जा तभी तबिज कर मन कर एक ना जो विश्वास है तबिज तो खुद दिवी और तक तो इले अहर पास विश्वास पास मैं इतना कबीज सबिज यू ना ये चाकरी तो मैं बर्तन ओ एन जी सी चाकरी पाल अपना तो 15 दिन पास मैंने इंटरव्यू तो क्लियर हो गए आशीर्वाद विचारी जो मैं मोर चाकरी तो सौभरी और मोर मगज आग्रह भागे आशीर्वाद कृष्ण गगोई मैं तीनचुकिया लखिमपुर मोर घर समस्या आर मार हाइट आस पिछफल हिलर प्रब्लेम आई 4 डिसेम्बर आई 2020 सन में इतना मा प्रार्थना गए तलपानी लगे मा असुस्थ और घर समस्या जी आज सकोबूर फल पाई कि हम किसान आज प्रभु कृपा प्रार्थना सार्थना कर पास सकोबूर जाते सुस्थ है और मैं कर्म कारण इतना प्रभु जो देखा आगे जाते जा प्रभुर नाम जाते आगे जा प्रभुक मैं 25 तारिखे आरोप कारण असुविधा हर कारण आरोप कारण प्रभुक मैं गामसा एन और पैसा 500 टका एट मान हिसाब विश्व प्रभु धन्यवाद प्रभु मैं 2016 सन में आँ प्रथम आहते मैं लिखो नजानी और मैं जब पित प्रजेक्ट देखा मैं सीदा सकोख सलनी हल और मैं तमोल पूरा खासी और गोटे गा तो मोर ज्ला पड़ा गई थके विष तो बगरी थके कल विष और मोर घरे सप्तम नवम मान श्रेणी पर मोर चेने सेटिस आटो भाई गोटेखी भल और बास मैं जब ना बहि ना खुशी खुशी बिन्धि थके भल पाल तार पद बहुत दिन हो जा कारण अक पहर गई तार पद सदा मैं बेहद सपन देखी थको और आम घर डाँ डाँ चपर मार दीजिए मैं भगवान विश्वास कर ईश्वर पाल मैं विदर प्रार्थना कर जाते मैं भगवानक गाली दी कारण मोर
डॉक्टर बेज गलो डॉक्टर ऊर गलो डॉक्टर हम बेजर ऊर पठियाले बेजर ऊर गले मैं अपमान पाखि कहको मैं खुली कब नारी मैं हाकमेन कैसा हाकमेने की करके हजबेन्ड ढुक मैं अलग्रे हल तार मैं স্ত্রীলে সন্তানো পাইছিলে গোটেবোৰ ইজালা নি থলে আৰু তেনেকুৱাতে হাজবেণ্ডে গেমেক্সিং খাই আত্মহত্যা কৰিলে এম ভি স্কুলৰ শিক্ষক আছিলে তাৰপিছত মই সন্তানৰ হাতত ডেংগু বেমাৰ হৈছিলে ডেংগু বেমাৰ হ'লে ভাল কৰিব ভাল হ'ব নোৱাৰে বুলি কৈ থাকে মই ভাবিছিলোঁ ডক্টৰৰ ওচৰলৈ গ'লোঁ ডক্টৰে ক'লে সাত বছৰ ছয় বছৰৰ মূৰে মূৰে অপাৰেশ্যন কৰিব লাগিব মই ডক্টৰক চেপাতকৈ সুধিলোঁ ল'ৰাটোক কিনাৰতে থৈ ছাৰ বোলো সাত বছৰ আঠ বছৰ মূৰে মূৰে যদি অপাৰেশ্যন কৰিবলগীয়া হয় ল'ৰাটোৰ অৱস্থা কি হ'ব মই আপোনাক বাৰে বাৰে বোলো সুধিছোঁ আপুনি কওক বোলো কিবা এটা তেতিয়া ক'লে ইনজেকশ্যনৰ সহায় ল'ব লাগিব মই তেনেকৈয়ে কৰক ক'লোঁ তেনেকৈ ডিব্ৰুগড়ত উলিয়ালোঁ তাৰপিছত আৰু এবাৰ হৈছিলে তাৰপিছত আহি মই নিপেন ক'লোঁ নিপেন বোলো সন্তানৰ হাতত ডেংগু বেমাৰ হৈছে নিপেন ষোল্ল চনৰ পৰা আহি আছোঁ লকডাউনতহে মই গেপ চুইছে আৰু মোক মই এনেও সমস্যা গোটেইখিনি সমস্যা সমাধা হ'ল আৰু মই মনতে ভাবিছিলোঁ মই পিতাইক মই নিজ মুখেৰে পাপ স্বীকাৰ কৰিম বুলি এতিয়া মই অকণমান খুব লাগি থাকে আৰু মই পিতাইক ক'ব নোৱাৰোঁ কাৰণ মই সেইকাৰণে ইউটিউবৰ চাওঁ তাৰপিছত পিতাই কয় সাক্ষ্যখিনি দিব লাগে সেইকাৰণে দিবলৈ আহিলোঁ আৰু মই মজদুৰ ছোৱালীসমূহ মই বেছিকৈ ইমান বুজি নাপাইছিলোঁ এতিয়া ইমান ধুনীয়াকৈ বাক্যখিনি বুজাই দি মোৰ সেইখিনি কাৰণে মই ঘৰত থাকিব নোৱাৰোঁ ইয়াত আহিলে মোৰ যেন শিক্ষাটো সম্পূৰ্ণ হ'ব বুলি ভাবি থাকোঁ আৰু মোৰ ভৰি বিষ আছিলে আৰু মোৰ বহুত সমস্যা আছিলে মই সকলোপৰা সমস্যা মুক্ত হ'লোঁ আৰু এতিয়া অকণমান হৈছিলে মই সেইকাৰণে সাক্ষ্যটো দিছোঁ আৰু এই অলপ দিনৰ আগতে মোৰ সৰু ভাইটি মাজু ভাইটি হেৰি ছোৱালী বহুত চালে নহয় নহয় আৰু গোটেই ঘৰখন আমাৰ ধ্বংস হৈ গৈছে তাৰপিছত পঢ়ুৰ ওচৰত প্ৰাৰ্থনা কৰাৰ পিছত এতিয়া ছোৱালীজনী পাইছে তাৰপিছত আজি আহিছে মই তাকে মই পইচাকেইখিনি দি পঠিয়াইছোঁ তাক ময়ে চলাবলগীয়া হ'ল ঈশ্বৰৰ প্ৰশংসা হওক আগতে সৰু পৰা বছৰ মা কেনেকৈ কাম কৰি কৰিছিলে মোৰ ঈশ্বৰক চিনি নাপাইছিলোঁ প্ৰথমে প্ৰথমে চিনি পৰা পালোঁ এতিয়া বুজি পালোঁ যিমানে মোক একো নাজানিছিলোঁ কাম কৰিবলৈ নাজানিছিলোঁ একো কাম কৰিবলৈ নাজানিছিলোঁ মই ঈশ্বৰলৈ অহা নাম ধৰি অহা তাৰপিছত কেতিয়াবা মোৰ কামখিনি মোক আগবাঢ়ি গৈ আছে মই আজি অকল অকলেও আছিলোঁ অকলে কিবা এটা কৰি খাব নোৱাৰিছিলোঁ একো নাজানিছিলোঁ কাম কৰিবলৈ এতিয়া জনা হওক সদায় মোৰ সৰু পুত্ৰ সন্তান গুণিন্দ মৰণ তেওঁ আগতে চাইকেল চলাব নোৱাৰে খোজকাঢ়িব নোৱাৰে পৰি যায় পবিত্ৰ গৃহলৈ অহাৰ পাছত ঈশ্বৰক ভৰসা কৰি পিনে তেওঁ ঈশ্বৰৰ হাততে এইপিনে মই কামলৈ উলিয়াই পঠিয়ালোঁ এতিয়া অইল চাৰ্ভিছ কাম কৰিবলৈ ওলাই যায় সদায় তেওঁ ওলাই যোৱাৰ লগে লগে প্ৰভুৰ হাতত মই প্ৰাৰ্থনা কৰি পঠিয়াওঁ তোমাৰ হাততে অৰ্পণ কৰি পঠিয়াইছোঁ তুমি যেনেকৈ যি বাটে পঠিয়াইছা সেই বাটে আকৌ ঘূৰাই আনিবা তেওঁক লগ সংগ ভালদৰে দিবৰ কাৰণে সদায় প্ৰাৰ্থনা কৰোঁ সেইমতে কাম কৰি তেওঁ এটা সৰু ক্ষুদ্ৰ লেট্ৰিনত এদিন সোমাইছিলে পবিত্ৰ গৃহত বহুত লেতেৰা দেখিলে তেওঁ গৈ পিনে মোক কৈছে গৈ মা লেট্ৰিনত বহুত লেতেৰা হৈছে মোক ঈশ্বৰে কাম কৰিবলৈ দিয়াহেঁতেন মই কাম কৰিব পৰা লেট্ৰিন মই কাম কৰি পিনে মই অলপমান হাৰ্পিট দি লৈ দিম বুলি কৈছে বোলো হ'ব ঈশ্বৰে আগুৱাই নিব তুমি চিন্তা নকৰিবা এতিয়া যোৱা বছৰ দিন কৈছিলে যোৱা বছৰ নোৱাৰিলে দিবলৈ লকডাউন হ'ল এইবাৰ প্ৰথম অইল ছাৰ্ভে কাম কৰি পিনে দৰমহা পাই পিনে আজি কবিতা কি হ'ল সামান্য লকডাউনটো
টয়লেট দুটামান ফুটামান থানে আগবঢ়াইছে আৰু তেওঁ ঈশ্বৰে আৰু ওপৰলৈ আগবঢ়াই নিয়ে যেন কাগজ পত্ৰও আগবঢ়াই থোৱা হৈছে সেইখিনিতো ঈশ্বৰে যেন তেওঁ আগবঢ়াই নিয়াতে জীৱনটোলৈ এয়া মোৰ আশা ঘৰ পথালি বা ভলগুৰি গাঁও আৰু মোৰ হাতত বিষ লাগিছিলে অকস্মাতে মোৰ যেতিয়া বিষ হৈ যায় মই তেতিয়া মই ভাগি পৰি যাওঁ মূৰৰ পৰা ঘাম ওলাই পৰি যায় মই নকৰা অৱস্থা হৈ পৰিছিলোঁ মোৰ সন্তানে ডক্টৰৰ ওচৰলৈ লৈ গ'লগৈ এক্স ৰে কৰালৈ গৈ এক্স ৰে কৰিলত ডিঙি এই ডিঙি হাড়বিলাক বাঢ়ি জোঙা হৈ গ'ল বুলি ক'লে ল'ৰাই বেজী দিয়ালে মই ল'বলৈ নিবিচাৰিছিলোঁ কিন্তু সদায় ঈশ্বৰৰ প্ৰতি ভৰসাৰে ৰাখিছিলোঁ আৰু সেইখিনি কৰাৰ পাছতো মই সুস্থ নহ'লোঁ এদিন বৰদিনৰ আগত পিতাই ওচৰলৈ আহিলোঁ পিতাই প্ৰাৰ্থনা কৰি দিলে তাৰপাছত মই ভাল পালোঁ ভাল পাই পিনে মই আকৌ ঘৰলৈ গ'লোঁ ঘৰলৈ যোৱাৰ পাছত এতিয়া হাতখন অলপ অলপ দিন দিনা হৈ থাকে ঈশ্বৰে মোক সেইখিনিও সুস্থ কৰি নিব মই এই আশা ৰাখিলোঁ আৰু সদায় দিনে ঈশ্বৰৰ লগতে থাকিবৰ কাৰণে আৰু পুত্ৰ সন্তান বাহিৰত আছেগৈ দেহ সেৱা কৰি তেওঁলোকৰ ওপৰতো আশীৰ্বাদ থাকক তেওঁলোকৰ লগত থকা সেনা বাহিনীসকলৰ ওপৰতো আশীৰ্বাদ কৰক এই মোৰ প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত প্ৰাৰ্থনা কৰিছোঁ এইবাৰ সকলোৱে যাতে